4/5/2024 তাৰিখে মা আফিয়া নামৰ ফেচবুক পেজটিত এটা ভিডিঅ' আপলোড কৰা দেখা পাইছোঁ, য'ত এগৰাকী মহিলাৰ লগত দুজন শিশুৱে আমাৰ শ্ৰদ্ধাৰ কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ চিৰসেউজ বিলতে হালিছে গীতটি নানা ধৰণে সুৰৰ বিকৃতকৰণ কৰি উপস্থাপন কৰিছে। গতিকে মই ইয়াৰ কথাখিনি আঁত ধৰি পেলাই ক'ব বিচাৰিছোঁ, আমাৰ সোণাইপৰীয়া শিল্পী মঞ্চৰ ফালৰ পৰা আমি সকলোৱে গোটেই শিল্পীখিনি আলোচনাৰ মাধ্যমেৰে আমি মা আফিয়াৰ ওপৰত এখন এজাহাৰ দাখিল কৰিছোঁ। তাৰমানে আমাৰ অসমীয়া সমাজৰ এই সুন্দৰ সুন্দৰ সৃষ্টিবিলাক যাতে তেওঁ এনেকৈ ধ্বংস নষ্ট কৰিব নোৱাৰে, বিকৃতকৰণ কৰিব নোৱাৰে, আইনী প্ৰক্ৰিয়াৰ মাজেৰে আমি লোকেল থানা আমাৰ জাজৰী থানাত এজাহাৰ দাখিল কৰিছোঁ সোণাইপৰীয়া শিল্পী মঞ্চৰ ফালৰ পৰা। গতিকে আমাক হেৰি পৰা আৰক্ষী প্ৰশাসনৰ ফালৰ পৰা আমাক যথেষ্টখিনি হেৰি কৈছে, তেওঁলোকে এইটো ইনিচিয়েটিভ লৈছে, যথেষ্ট ধুনীয়াকৈ কথাখিনি পাতিছে, খুব ভাল পদক্ষেপ বুলি কৈছে। গতিকে আমি এই মাধ্যমৰ জৰিয়তে আমি সকীয়াই দিব বিচাৰিছোঁ যে আমাৰ ভূপেন হাজৰিকাদেৱৰ গীত হওক, জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ গীত হওক, বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ গীত হওক বা গুৰুজনাৰ বৰগীতসমূহ হওক, কোনেও যাতে বিকৃতকৰণ কৰিবলৈ সাহস নকৰে। 4/5/2024 তাৰিখে মা আফিয়া নামৰ ফেচবুক পেজটিত এটা ভিডিঅ' আপলোড কৰা দেখা পাইছোঁ, য'ত এগৰাকী মহিলাৰ লগত দুজন শিশুৱে আমাৰ শ্ৰদ্ধাৰ কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ চিৰসেউজ বিলতে হালিছে গীতটি নানা ধৰণে সুৰৰ বিকৃতকৰণ কৰি উপস্থাপন কৰিছে। গতিকে মই ইয়াৰ কথাখিনি আঁত ধৰি পেলাই ক'ব বিচাৰিছোঁ, আমাৰ সোণাইপৰীয়া শিল্পী মঞ্চৰ ফালৰ পৰা আমি সকলোৱে গোটেই শিল্পীখিনি আলোচনাৰ মাধ্যমেৰে আমি মা আফিয়াৰ ওপৰত এখন এজাহাৰ দাখিল কৰিছোঁ। তাৰমানে আমাৰ অসমীয়া সমাজৰ এই সুন্দৰ সুন্দৰ সৃষ্টিবিলাক যাতে তেওঁ এনেকৈ ধ্বংস নষ্ট কৰিব নোৱাৰে, বিকৃতকৰণ কৰিব নোৱাৰে, আইনী প্ৰক্ৰিয়াৰ মাজেৰে আমি লোকেল থানা আমাৰ জাজৰী থানাত এজাহাৰ দাখিল কৰিছোঁ সোণাইপৰীয়া শিল্পী মঞ্চৰ ফালৰ পৰা। গতিকে আমাক হেৰি পৰা আৰক্ষী প্ৰশাসনৰ ফালৰ পৰা আমাক যথেষ্টখিনি হেৰি কৈছে, তেওঁলোকে এইটো ইনিচিয়েটিভ লৈছে, যথেষ্ট ধুনীয়াকৈ কথাখিনি পাতিছে, খুব ভাল পদক্ষেপ বুলি কৈছে। গতিকে আমি এই মাধ্যমৰ জৰিয়তে আমি সকীয়াই দিব বিচাৰিছোঁ যে আমাৰ ভূপেন হাজৰিকাদেৱৰ গীত হওক, জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ গীত হওক, বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ গীত হওক বা গুৰুজনাৰ বৰগীতসমূহ হওক, কোনেও যাতে বিকৃতকৰণ কৰিবলৈ সাহস নকৰে। 4/5/2024 তাৰিখে মা আফিয়া নামৰ ফেচবুক পেজটিত এটা ভিডিঅ' আপলোড কৰা দেখা পাইছোঁ, য'ত এগৰাকী মহিলাৰ লগত দুজন শিশুৱে আমাৰ শ্ৰদ্ধাৰ কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ চিৰসেউজ বিলতে হালিছে গীতটি নানা ধৰণে সুৰৰ বিকৃতকৰণ কৰি উপস্থাপন কৰিছে। গতিকে মই ইয়াৰ কথাখিনি আঁত ধৰি পেলাই ক'ব বিচাৰিছোঁ, আমাৰ সোণাইপৰীয়া শিল্পী মঞ্চৰ ফালৰ পৰা আমি সকলোৱে গোটেই শিল্পীখিনি আলোচনাৰ মাধ্যমেৰে আমি মা আফিয়াৰ ওপৰত এখন এজাহাৰ দাখিল কৰিছোঁ। তাৰমানে আমাৰ অসমীয়া সমাজৰ এই সুন্দৰ সুন্দৰ সৃষ্টিবিলাক যাতে তেওঁ এনেকৈ ধ্বংস নষ্ট কৰিব নোৱাৰে, বিকৃতকৰণ কৰিব নোৱাৰে, আইনী প্ৰক্ৰিয়াৰ মাজেৰে আমি লোকেল থানা আমাৰ জাজৰী থানাত এজাহাৰ দাখিল কৰিছোঁ সোণাইপৰীয়া শিল্পী মঞ্চৰ ফালৰ পৰা। গতিকে আমাক হেৰি পৰা আৰক্ষী প্ৰশাসনৰ ফালৰ পৰা আমাক যথেষ্টখিনি হেৰি কৈছে, তেওঁলোকে এইটো ইনিচিয়েটিভ লৈছে, যথেষ্ট ধুনীয়াকৈ কথাখিনি পাতিছে, খুব ভাল পদক্ষেপ বুলি কৈছে। গতিকে আমি এই মাধ্যমৰ জৰিয়তে আমি সকীয়াই দিব বিচাৰিছোঁ যে আমাৰ ভূপেন হাজৰিকাদেৱৰ গীত হওক, জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ গীত হওক, বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ গীত হওক বা গুৰুজনাৰ বৰগীতসমূহ হওক, কোনেও যাতে বিকৃতকৰণ কৰিবলৈ সাহস নকৰে।